তার মানে তই মোৰ লগত বিয়া নহ, তই মোক তোৰ দাদা বুলি হব, মই তোৰ গুৰু। ঠিক আছে, যদি মই তোৰ গুৰু তেন্তে মই আজি তোৰ পৰা গুৰু দক্ষিণা ল'ম। তই তাক বাদ দে আৰু মোৰ লগত বিয়া হ'ম বুলি কথা দে, এয়া মোৰ গুৰু দক্ষিণা। গুৰু দক্ষিণা, তই মোৰ কি কথা কৈছ? মই তোক কেতিয়াও ভাল পোৱা দৃষ্টিৰে চোৱাই নাই ৰংবতা। তই ইমান স্বাৰ্থপৰ হৈ নপৰিবি, তই মোক বুজিবলৈ চেষ্টা কৰ আৰু গুৰু শিষ্যৰ নাম লৈ তই মোৰ অন্তৰত আঘাত দি দিবি। তই নিজকে কি বুলি ভাবো? আরে তুই যদি নাচনি আর তোর নিচিনা নাচনি ভাল পাওয়া কি বুঝি, তুই এটি নিজেই মরিবি।